Hello everyone, আজি ডাইৰেক্ট পাকঘৰৰ পৰা মই ৰঞ্জনাই মোৰ পাকঘৰৰ জনাছ কিছনলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছো আজি বনাবলৈ লৈছো মুড়ি ঘণ্ট আৰু এই মুড়ি ঘণ্ট ৰেচিপিটো বেংগলী স্পেশাল ৰেচিপি হয় কি তেওঁলোকে এই ৰেচিপিটো গোবিন্দভোগ চাউল বা খুচল দি বনায় আৰু খুচল দি বনোৱা মই আচলতে দেখিছো আৰু তেওঁলোকৰ হাতেৰে খাইছো বহুবাৰ সেই গতিকে কথাষাৰ উল্লেখ কৰিলো কিন্তু মই আজি এই ৰেচিপিটো চিৰা দি বনাবলৈ লৈছো মই বনালে প্ৰায় চিৰা দিয়ে বনাওঁ আৰু খাবলৈ কিন্তু খুবেই সোৱাদ লগা হয় গতিকে ৰেচিপিটো শ্বেয়াৰ কৰিলো কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু জনালে আচলতে ভাল লাগে আপোনালোকৰ লাইক কমেণ্টবোৰে বহুত উৎসাহ যোগায় মনত এনেদৰে কিবা কৰি যাবৰ বাবে এনেধৰণৰ নতুন নতুন ৰেচিপি পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কৈ থৈ যাবলৈ নাপাহৰিব নতুনসকলে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই অপশ্যনটো ক্লিক কৰি দিব তেতিয়া মই ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে পাব আৰু চাব পাৰিব তেতিয়াহ'লে প্ৰণালীৰ ফালে আগবাঢ়ি যোৱাৰ আগতে আহকচোন আৰু আন এটা ভিডিঅ' ক্লিপ অকণমানকৈ চাই লওঁ এই ক্লিপটো আচলতে মোৰ বাবে ছাৰপ্ৰাইজ আছিল সেইবাবে ভাবিলোঁ আপোনালোকৰ সৈতে মোৰ অনুভৱখিনি ভগাই লওঁ তেতিয়াহ'লে আহকচোন লগে ভাগে চাওঁ দেখিলেই নহয় এতিয়া লগে ভাগে একেলগে চাওঁ হওক আচলতে মোৰো কাম বন কৰি আজৰি হৈ বহি আছিলোঁ মোবাইলটো টিপি টিপি গতিকে এতিয়া ময়ো আজৰি আছোঁ সেইকাৰণে এইটো খুলিবলৈ লৈছোঁ কি হয় আপোনালোকৰ আগত একেলগে এনেইতো মই এইবোৰ ইমান খুলি মেলি দেখুৱা দেখি কৰা নাই বাৰু আজিলৈকে জলদি জলদি খুলি লওঁ কিবা প্লেট চ্লেট যেন লাগিছে পাকঘৰৰ বস্তু তেনেকুৱা হ'লেতো ভালো পাম মই পাকঘৰৰ বস্তু প্লেট কিবা কিবি তাৰপিছত আজিকালি যে ধুনীয়া ধুনীয়া কেৰাহীবোৰ সেইবোৰ পৰা দি কোনোবাই যদি দি দিয়ে মোক বিৰাট খুচ হৈ যাব কেনেকুৱা লাগিছে বিৰাট মজা লাগিছে মোৰ তেতিয়াহ'লে এইখনত এতিয়া ইয়াৰ পিছত এতিয়া এইখনত মই আপোনালোকক দেখিব আৰু ক্লিক ক্লিক কৰি মেলি দেখাম আৰু তেতিয়াহ'লে এতিয়া আহকচোন প্ৰণালীৰ ফালে আগবাঢ়ি যাওঁ আৰু ইয়াৰ বাবে মই এয়া লৈছোঁ মাছ মোৰ আৰু দুটা পিচো আছিলে এক্সট্ৰা সেইকেইটাও ভাজি ল'ম নিমখ হালধি অলপ সানি লৈছোঁ আৰু এয়া লৈছোঁ একমুঠি চিৰা এইখিনি মই বনোৱাৰ সময়ত ধুই ল'ম ধুই লগে লগে দি দিম আগৰ পৰা তিয়াই বা কোমলাই থৈ নিদিওঁ যিহেতু চিৰা বেছি সময় তিয়াব নালাগে সোনকালে হৈ যাব আৰু এয়া লৈছোঁ দুটা ডাঙৰ ডাঙৰ পিঁয়াজ আৰু ছয় সাতটামান জলকীয়া লৈছোঁ এইখিনি অলপ মই এনেদৰে মিহি মিহি কৰি লৈছোঁ বা ডাঙৰ ডাঙৰকৈ দিলেও হৈ যাব এতিয়া মই কেৰাহীত মিঠাতেল দিলোঁ তেলখিনি গৰম হোৱাৰ পাছত মই মাছৰ মুৰিকেইটা প্ৰথমে ধুনীয়াকৈ ৰঙচুৱাকৈ ভাজি লৈছোঁ মাছ ভজাটো সকলোৱে জানে গতিকে মই সেইখিনি আৰু বিতংকৈ দেখাই থকা নাই ৰঙচুৱাকৈ মাছৰ মাথাকেইটা ভাঙি ললোঁ আৰু এতিয়া সেইখিনি তলতে দি দিলোঁ দুটা শুকান জলকীয়া জলকীয়াকেইটা মই ফালি দিছোঁ তাৰপাছত দি দিলোঁ পিঁয়াজখিনি আৰু এতিয়া ধুনীয়াকৈ এইখিনি মিলাই লৈছোঁ অকণমান দুই মিনিটমান এইখিনি মই পিঁয়াজখিনি ভাজি ললোঁ তাৰপাছত মই আদা নহৰু পেষ্ট এক চামুচ দি দিলোঁ আৰু আদা নহৰুখিনি দিয়াৰ পাছত ধুনীয়াকৈ ভালকৈ মিলাই দিছোঁ আৰু এতিয়া মই ইয়াতে বৰণখিনি হলোৱালৈকে অকণমান ভাজি ললোঁ তাৰ পাছত মই বিলাহী এটা দি দিছোঁ এটা মিডিয়াম চাইজৰ বিলাহী বিলাহীটো দি ধুনীয়াকৈ মিলাই দিলোঁ এতিয়া মই ইয়াতে চিৰাখিনি চিৰা মুঠি কি যি মুঠি লৈছিলোঁ ধুনীয়াকৈ ধুই ললোঁ ধুই লৈ লগে লগে চিৰাখিনি দি দিলোঁ তাৰপাছত জোখমতে নিমখ হালধি জিৰা ধনিয়াৰ গুড়ি আৰু ইয়াৰ জলকীয়াৰ গুড়ি দিছোঁ এক চামুচ ধনিয়া এক চামুচ দিছোঁ আৰু জিৰা গুড়ি দিছোঁ আধা চামুচ আৰু এইখিনি ধুনীয়াকৈ এতিয়া অকণমান মিলাই দিছোঁ মিলাই দিয়াৰ পাছত এইখিনি এতিয়া মই ঢাকনখন মাৰি তিনি চাৰি মিনিটমান ল' ফ্লেমত এইখিনি ভাজি ল'ম মানে চিৰাখিনি ধুনীয়াকৈ সিজালৈকে আৰু বিলাহীখিনি যাতে ধুনীয়াকৈ মেল্ট হৈ যায় মেল্ট হৈ গ'লে ধুনীয়া লাগে আচলতে যেতিয়া বিলাহীখিনি গলি যায় তেতিয়াৰ পিছত খুব ভাল লাগে এতিয়া মই যোনটো মাছৰ মাথা ভাজি লৈছিলোঁ সেইটো মই ভাঙি ল'লোঁ ভাঙি দি তাৰপাছত মাথাটো দি দিলোঁ অকণমান জোখমতে পানীও দি দিছোঁ যিহেতু মই এইটো অকণমান গ্ৰেভি কৰিব বিচাৰিছোঁ সেই গতিকে অকণমান জোখমতে এতিয়া পানীও দি দিলোঁ তাৰপাছত এতিয়া মই ঢাকনখন মাৰি দিলোঁ আৰু এতিয়া তিনিৰ পৰা চাৰি মিনিট ল' মিডিয়াম ফ্লেমত থোৱাৰ পাছতে আজি মোৰ মুড়ি ঘণ্ট ৰেডি হৈ যাব এয়া মোৰ চাৰি মিনিটমান হৈ গ'ল এতিয়া মই অকণমান লৰাই দিছোঁ আৰু মানে চাই চেক কৰি চাই লৈছোঁ যে গ্ৰেভিটো কেনেকুৱা হৈছে জোখমতে হৈছে নে নাই মোৰ গ্ৰেভিটো মই ভবামতেই জোখত হৈ গ'ল এতিয়া শেষত অকণমান গৰম মছলা দি ধুনীয়াকৈ মিলাই গেছটো অফ কৰি দিলোঁ আৰু গৰমে গৰমে ভাতৰ লগত জুতি ল'লোঁ খাবলৈ খুবেই সোৱাদ লগা হয় গতিকে আপোনালোকৰ এবাৰ এনেকৈ চিৰাৰে মুড়ি ঘণ্ট বনাই ট্ৰাই কৰি চাব বুলি আশা কৰিলোঁ তেতিয়াহ'লে পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ ধন্যবাদ